গুড মৰ্ণিং এভৰিৱান, মই ৰিজুৱে আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু মই এতিয়া ৰাতিপুৱা শুই উঠি এতিয়া যাবলৈ ওলাইছোঁ মৰ্ণিং ৱাক কৰিবৰ কাৰণে। আৰু আহিয়ে দেখোঁ গছত এজনী চৰাই, সেই চৰাইজনীৰ নাম কোনে ক'ব পাৰিব বাৰু। তাৰপিছতে এয়া গা পা ধুই মই আজৰি হৈ আহিলোঁ। আহি এতিয়া এই পাকঘৰলৈ বুলি আহিছোঁ। যিটো সদায় মৰ্ণিং ডিউটি বুলি নহয়, মৰ্ণিং ইভিনিং নাইট সকলো ডিউটি থাকেই পাকঘৰত। আৰু ভাবিলোঁ আপোনালোকক মই কি কৰিছোঁ দেখাওঁ। এয়া দেখিছেনে, মই আটাখিনি পানী দি গৰম পানী দিছোঁ। পানী দি পিনি খৰাহিটোৱে ঢাক মাৰি থৈছিলোঁ। আৰু এইফালে কালি ৰাতিয়ে বুট দাইল তিয়াই থৈছোঁ। আৰু এইফালে বুটো তিয়াই থৈছোঁ, যিটো বুট বাদাম তিয়ঁহ আদি এইবোৰ ব্ৰেকফাষ্টত থাকেই। আৰু এতিয়া মই আটাখিনি মঠি লওঁ। আটাখিনি মই গৰম পানী দি মঠোঁ। গৰম পানী দি সম্পূৰ্ণ উতলাই লওঁ পানীখিনি উতলাই ল'লে মানে তাৰপিছত আটাত ঢালি দিওঁ। আটাখিনি ঢালি আৰু অলপ সময় ঢাকন মাৰি থৈ দিওঁ। তেতিয়া মানে ৰুটিটো টান নহয় আৰু মঠিবলৈও কোমল হয়। অলপ সময় মঠোঁ বাৰু, মঠি লৈ পিনি তাৰপিছতহে মই বনাওঁ। তেতিয়া ৰুটিটো খাবলৈ বহুত কোমল হয়। আৰু এয়া মই লৈছোঁ বুট দাইল আৰু ৰঙালাও। আজি ৰঙালাও বুট দাইলৰ লগতে ভাবিলোঁ ৰুটিকে খাম। আৰু সেইকাৰণে মই প্ৰথমতে বুট দালিখিনি, তাৰপিছতে ৰঙালাও দি পিনি কুকাৰত অকণমান পানী দি চিটি মৰাই ল'ম। তাৰপিছতহে মই তেল মাৰিম। আৰু এতিয়া প্ৰথমতে কুকাৰত দি চিটি মাৰি লওঁ। কিছুমানে আকৌ বুট দাইলটো বইল কৰি লয় আৰু ৰঙালাওটো ভাজি লৈ তাতো বইল কৰি থকা বুট দাইলখিনি দি দিব পাৰে। মই পিছে আজি এনেদৰেই লৈছোঁ, সকলোবিলাক বইল কৰি লৈছোঁ। তাৰপিছতে আৰু তেল মাৰি দিম। আৰু এয়া ৰুটি বেলা হৈ গ'ল। আৰু ৰুটিটোত অকণমান ভাবিলোঁ ঘিউকে দি দিওঁ। ঘিউ দিলে সকলোৱে খাই ভাল পায়, সেইকাৰণে অকণমান বেছিও নহয়, অলপ অলপ ঘিউ দি পিনি ৰুটিটো মই চেকিছোঁ। মানুহজন আৰু ছোৱালীজনীয়ে বেছিকৈ শুকান ৰুটি খাই ভাল পায়। আজি ভাবিলোঁ নহয়, অকণমান ঘিউকে দি বনাওঁ। মই পিছে শুকান ৰুটি খাই বেয়া পাওঁ, তেল অকণমান দিবই লাগে। আৰু অকণমান সেইকাৰণে ঘিউ দিয়ে বনাইছোঁ। আজিকালি ৰিফাইন তেলটো খাবলৈ ইমান মানুহৰ স্বাস্থ্যৰ পক্ষে ভাল নহয়, সেইবাবে ৰিফাইন তেলটো কম ইউজ কৰা হয়। আৰু ঘিউ বেছি ইউজ কৰা নহয় বাৰু, কম পৰিমাণেই খাওঁ। আৰু এয়া মই বুট দালিখিনি তেল মাৰি ল'লোঁ। আৰু তেল মাৰি ৰুটি ৰেডি হৈ গ'ল। এতিয়া ছোৱালীক খাবলৈ দিছোঁ। তাৰপিছতে আমি দুটাই খাম। আৰু আজিলৈ আহোঁ, বাই।